সকলোকে প্রাথমিক তথ্য ইউটিউব চ্যানেল স্বাগতম আজির ভিডিওতে আমি আলোচনা কৰিম আগতিয়া বাল্যকাল আর শেহতাব বাল্যকালের সময়ছোৱাত ভাষার বিকাশ আমার সিলেবাসত আপনি চাব যে এল পিড ডেভেলপমেন্ট অফ লেঙ্গুয়েজ ডিউরিং আর্লি চাইল্ডহুড এন্ড বুলি চাইল্ডহুডি আমাৰ টপিক আছে সেইটা টপিকত আমি আজি আলোচনা কৰিম আগতীয়া বাল্যকাল আৰু শেহতীয়া বাল্যকালৰ সময়ছোৱাত ভাষাৰ বিকাশৰ ক্ষেত্ৰত আপুনি চাব যে শিশুৰ যেতিয়া সৰু থাকে তেতিয়া শিশুৰ মুখৰ পৰা কেতবোৰ নিৰৰ্থক ধনী উচ্চাৰণ হৈ থাকে যিটো লাহে লাহে যেতিয়া ডাঙৰ হৈ থাকে তেতিয়া উচ্চাৰণবোৰ অকণমান অৰ্থপূৰ্ণভাৱে একো একোটা শব্দলৈ পৰিৱৰ্তন হয় প্ৰায় এবছৰ বয়সৰ পাছৰ পৰা শিশুৰ মুখৰ পৰা এনে এটা দুটা শব্দ শুনিবলৈ আমি পাওঁ এনে ভাষা বিকাশৰ লগে লগে শিশুৱে তাৰ পৰিৱেশৰ লগত অধিকভাৱে সমযোজন লাভ কৰি মানসিক বিকাশ সাধন কৰে ভাষা বিকাশে শিশুৰ বৌদ্ধিক বিকাশৰ পথো মুকলি কৰে মনোবিজ্ঞানীসকলে কয় যে শৈশৱকালৰ দ্বিতীয়াৰ ধ অৰ্থাৎ পাঁচ বছৰৰ পৰা সাত বছৰলৈ আৰু আগতীয়া বাল্যকাল আঠ বছৰৰ পৰা বাৰ বছৰলৈ শেহতীয়া বাল্যকালৰ বাল্যকাল বুলি মত পোষণ কৰে এই সময়ছোৱাত শিশুৰ শিক্ষা আহৰণৰ উপযুক্ত সময় শৈশৱকালত গাণেন্দ্ৰীয়সমূহৰ সংবেদনাত্মক বিকাশ আৰু ভাষাৰ বিকাশ সাধন হোৱা হেতুকে পাঁচ ছয় বছৰ বয়সতে শিশুৱে আনুষ্ঠানিকভাৱে শিক্ষানুষ্ঠানত প্ৰৱেশ কৰিবলৈ মানসিক উপযুক্ত আহৰণ কৰাৰ অৰ্হতা অৰ্জন কৰে এই সময়ছোৱাত কিছু কথা ভবা চিন্তা কৰা পাঠ্যপুথি নানাবিধ কাৰ্য মনোযোগ দিয়া তাৰ কিছু কথা স্মৃতিযোগে নিজৰ মনত ধৰি ৰখা ইত্যাদি মানসিক ক্ৰীড়াসমূহো সিহঁতে শিশুসকলে তাৰ সাধ্য অনুযায়ী সিহঁতে কৰিবলৈ শিকে ত' আমাৰ আগতীয়া বাল্যকাল আৰু শেহতীয়া বাল্যকালৰ সময়ছোৱাত যি ভাষাৰ বিকাশ কেনেধৰণৰ হয় সেইটো আপোনালোকে গম পালে ইয়াতে মনোবিজ্ঞানীসকলে শৈশৱকালৰ দ্বিতীয়াৰ্ধ অৰ্থাৎ পাঁচ বছৰৰ পৰা সাত বছৰলৈ আগতীয়া বাল্যকাল আৰু আঠ বছৰৰ পৰা বাৰ বছৰলৈ শেহতীয়া বাল্যকাল বুলি মত পোষণ কৰে আমি ডেভেলপমেণ্ট অফ লেংগুৱেজ ডিউৰিং চাইল্ডহুড এণ্ড লেটাৰ চাইল্ডহুডৰ পৰা আমি এম চি কিউ কেইটামান কুৱেশ্যন কৰিম আজি ভিডিঅ'টো ইমানতে থাকিলে নেক্সট ভিডিঅ'ত আমি লগ পাম ধন্যবাদ